নমস্কাৰ, আজি হৈছে 25 জানুৱাৰী আৰু আজি 25 জানুৱাৰী ৰাতিপুৱাই কেইবাটাও ধাৰাবাহিক খবৰ মুকলি হৈ আহিছে। প্ৰত্যেকটো খবৰ চলাম, কিন্তু নতুন নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে, নতুন নতুন ঘোষণা গ্ৰহণ কৰিছে, নতুন নতুন নিয়ম উলিয়াইছে। আজি হিমন্ত বিশ্ব শৰ্মাই লাইভ তেওঁ কেবিনেট বৈঠক অনুষ্ঠিত কৰিছে, জনতা ভৱনৰ পৰা লাইভ ঘোষণা কৰিছে প্ৰত্যেকটো ঘোষণা। আৰু প্ৰথমটো বৃহৎ ডাঙৰ ঘোষণা, প্ৰতি মাহে আপুনি লাভ কৰিব 3,000 কোটি টকা চৰকাৰৰ ফালৰ পৰা। কিন্তু কেনেকৈ আপুনি বেংক একাউণ্টত পোনপটীয়াকৈ সোমাব 3,000 কোটি টকা? কিন্তু আপোনাৰ বেংক একাউণ্টত কেনেকৈ এই পোনপটীয়াকৈ ধন সোমাব আপুনি সবিশেষ জানি লওক। আৰু এই 3,000 টকা লাভ কৰিবলৈ হ'লে আপুনি কি কি কৰিব লাগিব সেই কথা আপুনি আপোনালোকক জনাম। আৰু এই মুহূৰ্তত চৰকাৰ এন এক অভিলাষী পেঞ্চন যোজনা আঁচনি উলিয়াইছে, যি আঁচনিৰ দ্বাৰা লাভ কৰিব এই ধন। 18 বছৰ আৰম্ভ হোৱাৰ পাছৰে পৰা 18 বছৰ ওপৰ সকলোৱে আবেদন কৰিব পাৰিব এই ধনবাৰৰ বাবে। আৰু মাত্ৰ লাগিব কিছু নথি পত্ৰ। কি কি নথি পত্ৰ প্ৰয়োজন হ'ব সেয়া নথি পত্ৰ আপোনালোকক জনাই থ'ম। আবেদনকাৰী বেংক একাউণ্ট থকাটো বাঞ্ছনীয়, যিহেতু আপুনি টকাটো চৰকাৰে আপোনাৰ বেংক একাউণ্টত দিব প্ৰতি মাহে 3,000 কৈ, সেইকাৰণে আপোনাৰ বেংক একাউণ্ট থকাটো অতি জৰুৰী। লাগিব আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ডো। আৰু 18 বছৰ বয়সলৈ সকলোৱে কৰিব পাৰিব এই আবেদন। জনধন একাউণ্ট নম্বৰ জড়িত পঞ্জীয়ন কৰিব পাৰিব আপুনি, নহ'লে স্থানীয় গ্ৰাহক সেৱা কেন্দ্ৰত গৈ কৰিব পাৰিব আপোনালোকে পঞ্জীয়ন। শ্ৰমিকসকলৰ বৃদ্ধকাল সুৰক্ষাৰ বাবে ইতিমধ্যে এই আঁচনি উলিয়াইছে চৰকাৰৰ ফালৰ পৰা। পাছৰ খবৰ এটা বহুতেই ভাল খবৰ দিছে, ৰাজ্যবাসীক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃদ্ধি কৰিছে মিছন বসুন্ধৰাৰ সময়, লগতে নতুন নতুন নিয়ম সিদ্ধান্ত সলনি কৰিছে, 31 মাৰ্চলৈকে বৃদ্ধি কৰিছে তাৰিখ। মিছন বসুন্ধৰা 2 বৃহৎ ডাঙৰ সিদ্ধান্ত, নতুন নিয়ম উলিয়াইছে, নতুন সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। দখলত থকা মাটিখিনিৰ মালিক হ'ব পাৰিব নেকি পাৰিব আপুনি। আৰু ইমানে চৰকাৰে আপোনালোকক দিব ম্যাদী পত্ৰ। আৰু একচনীয়া মাটিৰ সমস্যা, মাটি ম্যাদী কৰি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, ৰাইডীসকলকো ম্যাদী পত্ৰ দিব চৰকাৰে। আৰু মিছন বসুন্ধৰা 2.0 জৰিয়তে পাব ম্যাদী পত্ৰ। আৰু বৃদ্ধি কৰা হৈছে ইতিমধ্যে আবেদনৰ সময়সীমা, ইমানে নহয় 31 মাৰ্চলৈ বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা। আৰু এই বৃহৎ সিদ্ধান্ত অৱগত কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা। আৰু সংস্থাপিত সংযুক্ত লোকক দিয়া হ'ব এই ভূমিপত্ৰ। আৰু এতিয়াৰ পৰা অতি সহজতে 1 টকা খৰচ নোহোৱাকৈ আপুনি কৰিব পাৰিব মাটিৰ কাম কাজ। আৰু লগতে অহা 31 মাৰ্চলৈকেও বৃদ্ধি কৰিছে সময়সীমা। পাছৰ খবৰ এটা বহুতেই গুৰুত্বপূৰ্ণ ডাঙৰ খবৰ, আজি হৈছে শেষ দিন, আজি তাৰিখৰ পৰা আপোনালোকে আৰু কৰিব নোৱাৰিব, কিয়নো আজি শেষ দিন ৰেচন কাৰ্ডক লৈ ডাঙৰ খবৰ। আৰু প্ৰথমতে এইখিনিতে আপোনালোকক জনাই থওঁ যে কিয়নো আজি শেষ দিন, তাৰ প্ৰাক মুহূৰ্তত এটা কথা জনাই লৈছোঁ, সেই কথাটো জনোৱাৰ আগত ৰেচন কাৰ্ডৰ বাবে আপুনি আবেদন ক'ত কৰিব পাৰিব। গাঁৱৰ বাসিন্দাসকলে গাঁও পঞ্চায়তৰ কাৰ্যালয়ত যোগাযোগ কৰিব লাগিব, চহৰৰ বাসিন্দাসকলে পৌৰসভাৰ কাৰ্যালয়ত যোগাযোগ কৰিব লাগিব। কোনে কোনে আবেদন কৰিব, যিসকলৰ পৰিয়ালৰ বছৰি আয় 2.5 লাখ টকাতকৈ কম, যাৰ পৰিয়ালত কোনো চৰকাৰী চাকৰিয়াল নাই, যাৰ আধাৰ কাৰ্ড আছে। কিন্তু ৰাজ্যৰ দৰিদ্ৰ লোকসকললৈ, লাখ লাখ দৰিদ্ৰ লোকসকললৈ ভাল খবৰ দিছে, যদিহে আপোনাৰ ৰেচন কাৰ্ড নাই শীঘ্ৰে আবেদন কৰিব পাৰিব। আৰু ৰেচন কাৰ্ডৰ বাবে মাত্ৰ এটা দিন আছে, আজি 25 জানুৱাৰী, ইতিমধ্যে শেষ দিন। আৰু 25 জানুৱাৰী আজি শেষ দিন, আপুনি আজিয়ে আবেদন কৰিব লাগিব। আৰু আপুনি যদি এই খবৰটো এতিয়া চাই আছে, আজি শেষ দিন আৰু আজিয়ে আপুনি আবেদন কৰিব পাৰিব ৰেচন কাৰ্ডত। যদি আপুনি লাভ কৰিব সুলভ মূল্যৰ বিনামূলীয়া চাউল, কেৰাচিন আৰু 5 লাখ টকা চিকিৎসা সেৱাৰ পৰা আৰম্ভ কৰি সকলো ইতিমধ্যে সুবিধা লাভ কৰিব, কিয়নো আজি শেষ দিন, আজি আপুনি আবেদন কৰক। পাছৰ খবৰ এটা বহুতেই ডাঙৰ খবৰ আহিছে, চৰকাৰী কৰ্মচাৰীসকলৰ নতুন বছৰ ইতিমধ্যে আজি 25 জানুৱাৰী এটা বিশেষ দিনত চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃহৎ পৰিমাণৰ হাৰত বৃদ্ধি কৰিছে। আৰু দৰমহাই নহয়, 12% বৃদ্ধি কৰিছে, দিয়ে অৱসৰ বয়সৰ পৰা আৰম্ভ কৰি বৃহৎ ডাঙৰ সিদ্ধান্ত আমাৰ ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ বাবে। কিন্তু বিধানসভা কাৰ্যালয় ইতিমধ্যে কেবিনেটত জনতা ভৱনৰ পৰা আহিছে এক বৃহৎ ডাঙৰ খবৰ, কৰ্মচাৰীসকলৰ বাবে সুখবৰ কঢ়িয়াই আনিছে এই মুহূৰ্তত চৰকাৰ। ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰ্গীয়া মানাছ আৰু ডিয়াৰনেছৰ ৰিলিফ দিয়াৰ 12% বৃদ্ধিৰ কথা ঘোষণা কৰিছে। কিন্তু যোৱা 1 ডিচেম্বৰ এই সিদ্ধান্ত গ্ৰহণ কৰিছে যোৱা বছৰ, কিন্তু তাৰপিছত ইয়াৰ লগে লগেই এতিয়া নতুন বছৰ জানুৱাৰীত চৰকাৰী কৰ্মচাৰীসকলৰ ডি এতিয়া 8-20% বৃদ্ধি পালে। আৰু কৰ্মচাৰীসকলৰ জানুৱাৰী মাহৰ পৰা এতিয়া বৰ্ধিত হাৰত দৰমহা ডি লাভ কৰিব এই মাহৰ। আৰু 5-6 দিন বাকী থকাৰ পিছতে আপোনালোকে এই যি ডি বৃদ্ধি হ'ল, এয়া প্ৰভাৱ আপোনালোকে বেংক একাউণ্টত দেখিবলৈ পাব। অসমৰ এই মুহূৰ্তত পাঠান ছবিক লৈ আজি সমগ্ৰ ভাৰতবৰ্ষ চৰ্চা, যিহেতু আজি পাঠান ছবি ৰিলিজ হ'ব, তাৰ প্ৰাক মুহূৰ্তত এতিয়া
অসমৰ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মাই কৰিছে এটা বৃহৎ ডাঙৰ মন্তব্য, মোৰ যি ভাল লাগে মই কৰিমেই, মা দেউতাৰ বাহিৰে কাৰো কথা নুশুনো, মোৰ পাঠান ভাল লাগে মই পাঠান চামেই। কাইলৈ যিহেতু আজি মুক্তি পাব ছুপাৰষ্টাৰ শ্বাহৰুখ খানৰ ছবি পাঠান, তাক লৈ এতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু শ্বাহৰুখ খানৰ মাজত পাক পিতংগা দেখিবলৈ পোৱা গৈছে। ৰাতি শ্বাহৰুখ খানে হিমন্ত বিশ্ব শৰ্মালৈ ফোন কৰাৰ কথাও ইতিমধ্যে আহিছে পোহৰলৈ, কিন্তু বক্স অফিচত চিনেমাখনে যি কি পৰিসংখ্যা দেখুৱাই সেয়া পিছৰ কথা। কিন্তু প্ৰচাৰে এক প্ৰকাৰ অভিলেখ ভংগ কৰিছে সামাজিক মাধ্যমত পাঠানক লৈ কিদৰে তুৰ্বল চৰ্চা, ইয়াৰ বাহিৰেও চাৰিওফালে পাঠানৰ চৰ্চা। পাঠানক লৈ এনে চৰ্চা চলি থকাৰ সময়তে অৱশ্যে অসমৰ সাংস্কৃতিক জগতৰ বহুলোকে পাঠান সন্দৰ্ভত মত দিয়াৰ ক্ষেত্ৰত কিছু দ্বিধাবোধ কৰা পৰিলক্ষিত হৈছে, আৰু ইমানেই নহয় কিন্তু এই ক্ষেত্ৰত ব্যতিক্ৰমী আছিল জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা। ৰবি শৰ্মাই পাঠান বিতৰ্কৰ চলচ্চিত্ৰখন সন্দৰ্ভত আগবঢ়াইছে মন্তব্য। তেওঁ কয়, বহুত আৰ্টিষ্টক দেখিছোঁ তেওঁলোকে বৰ সুন্দৰ কৌশলীৰে ছাইড কাটি গুচি গৈছে, কমেণ্টো দিব বিচৰা নাই, কিন্তু এনেকুৱা ক্ষেত্ৰত মাত মতাটো এজন আৰ্টিষ্টৰ বাবে মই দায়িত্ব বুলি ভাবোঁ। কাৰণ আমি ৰাইজৰ কণ্ঠ, ৰাইজে কি মতামত সেইটো আমিও প্ৰকাশ কৰিব লাগে আচলতে। গতিকে মই ইয়াৰ পৰা ফালৰি নাকাটি এটাই কথা ক'ব বিচাৰোঁ যে অন্তত আৰ্ট এণ্ড কালচাৰ ক্ষেত্ৰত ৰাজনীতি নুসুমোৱা ভাল, আৰু ৰাজনীতিৰ ক্ষেত্ৰত কোনোবা এটা দলৰ আইডিঅ'লজি যদি মেটছ নকৰে তেনেকুৱা ছবি আৰু বহু আছে। লগতে ৰবি শৰ্মাই কয়, ৰবি শৰ্মাৰ এনা মন্তব্য এতিয়া সমগ্ৰ অসম এতিয়া জোকাৰিছে, কিয়নো ৰবি শৰ্মাই এটা বৃহৎ ডাঙৰ মন্তব্য তেওঁ কৰিছে। তেওঁ পুনৰ কয়, এজন প্ৰখ্যাত ব্যক্তিৰ নামত নেম লোৱা ফেম লোৱা যিটো প্ৰচেষ্টা আজিকালি ছ'চিয়েল মিডিয়াত চলি আছে, এইটো সহজ হৈ পৰিছে। কাম কৰে বেলেগে আৰু কোনোবাই পোষ্টাৰ ফালি নাম লৈ যায়, এই কামটো হ'ব নালাগে, ইয়াৰ বাবে চৰকাৰে দায়িত্বশীল হ'ব লাগে। কাৰণ এনেকুৱা এটা ঘটনা হোৱাৰ লগে লগে সমগ্ৰ বিশ্ব দৰবাৰত ভাৰতবৰ্ষত আমাৰ ৰাজ্যখনৰ নামটো বদনাম হয়। গতিকে আমি বিজেপি, কংগ্ৰেছ, এজেপি এইবিলাক কৰি থকাতকৈ প্ৰথম আমি এষ্টাব্লিছ হ'ব লাগে এজন অসমীয়া হিচাপে, কাৰণ সেইটো মোৰ প্ৰথম চিনাকি। লগতে ৰবি শৰ্মাই কৈছে, ছবি চোৱাটো কাপোৰ পিন্ধাৰ নিচিনা, স্বইচ্ছাৰ কথা, কাৰোবাৰ ভাল লাগে চাব, কাৰোবাৰ ভাল লাগে নাচাব, তাত বেলেগে মাত মাতি জবৰদস্তি কৰিব নালাগে। মোৰ ধৰ্ম, মোৰ জাতি, মোৰ ভাষা, মোৰ সংকট আহিব মোতকৈ আগতে কোনেও বুজি পাব, মোক আনে দেখুৱাই দিব নালাগে, মই নিজেই বিবেচনা কৰিব পাৰোঁ বুলি মই ভাবোঁ। মই পাঠান নিশ্চয় চাম, মোৰ যি ভাল লাগে মই কৰি যাম, মা দেউতাৰ বাহিৰে বাকী কাৰো কথা নুশুনো বুলি এক বঢ়িয়া ধুনীয়া এক মন্তব্য কৰে ৰবি শৰ্মাই। অসমৰ খবৰ, এখন সংবাদমেলত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, মই ভগৱান হয়, মই মুখ্যমন্ত্ৰী, ডেডলাইন মই কেনেকৈ দিম, কিয় ক'লে মুখ্যমন্ত্ৰী শৰ্মাই। জনগণৰ সংবাদমেল আয়োজন কৰা হৈছিল, সংবাদমেলত প্ৰশ্ন কৰিছিল মুখ্যমন্ত্ৰী, সাংবাদিকৰ প্ৰশ্ন আছিল যে মুৰব্বী পৰেশ বৰুৱাক লৈ কেতিয়াৰ ভিতৰত পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন চৰকাৰ আলোচনা হ'ব আৰু সমস্যা সমাধান হ'ব। এই প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰীয়ে কয়, ডেডলাইন দিবলৈ মই ভগৱান হয়, মই ইয়াত মোৰ হিম্মত নাই, ৰাইজে আহ্বান কৰক পৰেশ বৰুৱাক যে সাৰ্বভৌমত্ব আমাক নালাগে বুলি, তেতিয়া তেওঁতো ৰাইজৰ কথা শুনিব বিচাৰিছে।